ওপৰ কনকলতা পাহাৰ। ভাল লাগে পাহাৰটোত আহি পেলাই, চাবলগীয়া বহুত বস্তু আছে। পাহাৰ ওখ ওখ পাহাৰ আছে, পাথৰবিলাক বহুত ডাঙৰ ডাঙৰ আছে, চাবলগীয়া আছে আৰু, আহিব চাব। এইখন ব্ৰহ্মপুত্ৰৰ আমাৰ ব্ৰিজ, এইখন দলং, কলিয়াবৰ দলং। সেইখন কনকলতাৰ পৰা আপোনাৰ কলিয়াবৰ দলংটো চাই পায়। আপোনালোকে বহুত ডাঙৰ ডাঙৰ পাথৰ আছে ইয়াত, আৰু আগত দেখা মোক মোৰ কি কি আছে এইখিনিতে। কনকলতা পাহাৰত আহিছো, তেজপুৰ কনকলতা পহা পাহাৰ। এইটো চা কি ধুনীয়া ধুনীয়া চিনাৰী, ইমান ডাঙৰ ডাঙৰ পাথৰ, চব ডাঙৰ ডাঙৰ বোল্ডাৰ। তেজপুৰ কনকলতা পাহাৰ, বহুত ধুনীয়া চিনাৰী, চবে আহিব পাৰিব, চাব পাৰিব। চাক চিনাৰী কেইটা আমি মই দেখাই দেখাই গৈ আছো আপোনালোকক, ধুনীয়া চিনাৰী, বহুত ধুনীয়া ধুনীয়া চিনাৰী আছে ইয়াত, আহিব পাৰিব আপোনালোকে, চবে আহিব ফুৰিব। বেক কেমেৰা কৰি দেখাম আপোনালোকক, কনকলতা পাহাৰৰ ৰাস্তা, কনকলতা পাহাৰ গৈ আছোঁ আমি। মাই ব্লগ আব্দুল ইউটিউবাৰ আছাম, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, বেছি বেছি শ্বেয়াৰ কৰিব। কনকলতা পাহাৰত আহিছোঁ আজি ব্লগ বনাবৰ কাৰণে,
চাব, বেছি বেছি শ্বেয়াৰ কৰিব আৰু লাইক কৰিব।